ইয়াত দেখিছেনে পুৰা খাই দিলে কিন্তু ৰাইজে টুপুংকৈ পৰিব লাগিলে কঁকাল ভাগি যাব। নমস্কাৰ সকলোকে, আজি আকৌ এটা ব্লগত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বৰ্তমান আছোঁ আমি আঠাইশিলত। আঠাইশিলত মানে কি হয়, এনেই চাবলৈ আহিলোঁ আৰু। এতিয়া আমি সদায় যিফালে যাওঁ মানে সেইফালে নাযাওঁ, আজি অলপ মানে বেলেগ এটা জেগালৈ যাওঁ। আঠাইশিলতে হয়, খালি মানে অকণমান জেগাডোখৰ বেলেগ হ'ব আৰু, আমি নোযোৱা হয় আৰু। মোৰ লগত আছে এইফালে আমাৰ জোনদা। গৰম লাগিছে, মোৰ এটা কাপোৰ খুলিব লাগিব যেন লাগিছে আৰু। হ'লেও চাওঁ, অলপ ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো। সেইখনকে চাব, স্কিপ নকৰিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। ইমান ধুনীয়া জেগা আৰু, আপুনি যদি নলয় ক্লিপ এটা কেনেকৈ হওক। ধেমালি কষ্টত উঠিছে নেকি গাড়ীখন? নিকা হৈ অকণমান হেৰি হ'ল দেখোন, এইফালে জলত একেবাৰে মাটি সাৰ কমে দিছিল। এইকেইটা আপোনাৰ 25 আৰু এই তলত ওপৰত যাবি পাছে গোটেইকেইডাল গুচাই নিদিব, মানে এইফালে গাড়ী চাড়ী যাব নোৱাৰিছে, সেইখন দিগদাৰ আৰু। হ'লেও ধেমালি দিওঁ নেকি তললৈকে, টুপুংকৈ পৰিব লাগিলে কঁকাল ভাগি যাব। এইফালে যাব লাগিব, এইফালে যাব নোৱাৰি, এইফালে এনেকৈ যাব লাগিব। আজি মানে আমি এইটো ছাইডে নাযাওঁ, এতিয়া আমি যাম এইটো ছাইডে, ৰাইট ছাইড যাম, এইফালে এনেকৈ উঠিমগৈ আৰু। মানুহ ইয়াত নজ্বলে, মানুহ সেই তাত জ্বলে, সেই তাত জ্বলে আৰু। এইডোখৰত আপোনাৰ পিণ্ড চিণ্ড কিবা কিবি দিয়ে আৰু, একো নাই, একো নাই, একো নাই। মানুহ অহা যোৱা কৰা ৰাস্তাই কি ধুনীয়া মাত দিছে, কুলু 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 কৰিছে পানীখিনি। চাবি তুলিছে নে সেইটো কওক, নহ'লে বহুতো খোজকাঢ়িব লাগিব, বহুতো খোজকাঢ়িব লাগিব। এয়া কি ধুনীয়া কুলু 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 পানী গৈ আছে এইফালে। আজি মানে বৰ বেলেগ ধৰণৰ জেগাত আহিছোঁ, ভাগৰ লাগিলে সেইখন আমাৰ বাইককেইখন। এইফালেদি এনেকৈ যাম, এইফালেখিনি কলম দিয়া নাই, হয় তাত গছ কাটি আছে, মানে যিবোৰ মানে বেয়া গছ ন, তাত চাহপাত লগাবতো, সেয়ে দেখাইছোঁ ৰ'ব, অলপ জুম কৰি দিব লাগিব। তাৰপৰা কওঁ মাতটো কৰি আছে, টুৱাইছে, এক চাৱাৰ জুম নহ'ব মানে। ৰ'দটো বৰ মুখত পৰিছে আমাৰ এইখিনিত,
ৰাতি মানে কি হয় জোনদাই কৈছে ৰোডটো একেবাৰে মুখত পৰিছে মানে কথা ক'লে বেয়া হৈ গৈছে মানে উল্টি ল'ব লাগিব উল্টি ল'লেও মানে হেৰি হ'ব নাই কোনো ঠিক নাই ভিউটো চাওক ভিউটো চাওক আমি ভিউটো দেখাবলৈ আহিছোঁ আৰু নিজে চাবলৈ আহিছোঁ লগতে আপোনালোককো দেখাবলৈ আহিছোঁ কেনেকুৱা লাগিছে ক'ব জনাব কমেণ্ট কৰি ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব পাহাৰটো বগাবলৈ আহিলোঁ হয় অলপ মানে ভুলেই কৰিলোঁ নেকি কাপোৰ চাপোৰ পিন্ধি আহিছোঁ ন অলপ গৰমো উঠিব এতিয়া একদম সেই তাত উঠি লওঁগৈ দেই এয়া এতিয়া যাম সেই ওপৰফালে যাম তাৰ আগতে মানে মই আপোনালোকক কিবা বস্তু এটা দেখাবলৈ চাইছোঁ দেখুৱাবলৈ মানে গৈ আছোঁ পালেগৈ হয় আৰু এই গুচি আহিছে ন এতিয়া গুচি আহিছে এই গৰুজনী গৰুজনীয়ে মানে কি হয় চাহপাত খাইছে মই চাহপাত খোৱা গৰু মানে প্ৰথম দেখিলোঁ তাই খাই থাকোঁতে মই তুলিব নোৱাৰিলোঁ ইয়াৰ পৰা ভিউটো চাওক কিমান ধুনীয়া লাগিছে আমি সদায় সেইফালে যাওঁ এইফালে নাহোঁ সেইকাৰণে এবাৰ এইফালে আহিলোঁ কিমান ধুনীয়া দেখিছে না একেটা ঠাই আমি বেলেগ জেগাত আহিছোঁ বেলেগ এফালে মানে নাঠাইছিলৰে হয় আৰু এইজনী হৈছে আপোনাৰ চাহপাত খোৱা গৰু খাই দেখা আকৌ এইবাৰ এতিয়া খাই দেখা নাই এতিয়া তাই নেখায় ইয়াত মানে আৰু এটা বস্তু দেখিছোঁ মানে পিকনিক খাইছিলে পিকনিক খোৱাৰ পিছত মানে বহুত ধুনীয়াকৈ বস্তু এটা সজাই থৈছে সেই বস্তুটো দেখাবলৈ চেষ্টা কৰিছিলোঁ মই দেই দেখাইছিলোঁ একদম ঘূৰি মেলি দেখাইছোঁ ইয়াত দেখিছে না পূৰা খাই দিলে কিন্তু এটাই যে দুই এটা ভাঙি মেলি থৈছে মানে গোটেই এক কেচ মাৰি দিছে পূৰা বটলখিনি কমচে কম লৈ যাব লাগে ক'ৰবাত দি দিব পাৰে এ চি চিষ্টেমত দিব লয় নহয় ক'ৰবাত ক'ৰবাত এনেকৈ পেলাই থ'লে বেয়াটো ইয়াত বাগান চাগান আছে মানে কি হয় পাত চাত তুলিলে মানুহৰ ভৰিতে সোমাব এতিয়া অলপ মানে আৰু ওপৰলৈ উঠিম তাত মানে কি হয় পাহাৰটো বগাব লাগিব বেকলে দেখাইছোঁ সেই পাহাৰটো উঠিম কেতিয়া কোনোবা অকণমান আগতে উঠি আছিলে বাৰু ভাগৰ লাগিলে ৰৈ দিয়া লৈ যাওঁ লৈ যাওঁ আহিলোঁ যেতিয়া ল'লোঁ যেতিয়া লৈ যাওঁ বৰষুণ আহিলে এইখিনি আপোনাৰ হেৰি ফাটি গৈছে দেখিছে নাই মাটি এনেও নাথাকে আহিলোঁ বহুত ওপৰলৈ আহিলোঁ 06ত কৰি থৈছোঁ নাই একো ধৰিবই পৰা নাই কিমান লাহে লাহে বুলি আহিব 06ত কৰি থৈছোঁতো ভিডিঅ'টো মানে বৰ লাহে লাহে গৈছে আমি একদম মানে কষ্টত যোৱা নিচিনা লগাই নাইতো কোনোবা আহিলে মানে ওপৰলৈ উঠিলে গম পাব ইয়াত কিমান কষ্ট হৈছে পালোহি দেই অলপ আছেগৈ আৰু সেইটোৰ পৰা ওপৰলৈ আৰু উঠি নাযাওঁ আৰু এয়া জোনদা একদম কিমান তলত মই উঠি আহিলোঁ অলপ সৰহকৈ আৰু বিহুটো চাওক বিহুটো আৰু এই বিহুটো চাওক বিহু কিমান ধুনীয়া বিহু পাহাৰৰ টিলা টিলা 28টা টিলা উঠাইছিল বাপৰে বাপ বৰ ভাগৰ লাগিছে দেই বৰ ভাগৰ লাগিছে সেই তলৰ পৰা আহিছোঁ দেই সেই তলৰ পৰা মানে উঠি উঠি আহিছোঁ এনেকুৱা কৰিলে ক'ত সোমাবলৈ দিব আৰু এতিয়া সেইফালে দি সেইফালেও যাব পাৰি সেইফালে মানে যাওঁগৈ দেই এয়া
ভাল নহ'ব। উঠিলোঁ ইয়াৰপৰা, এতিয়া নামি যাওঁগৈ দেই। ইয়াত মানে বেছি সময় থাকিলে ৰোদটো আৰু খাওঁ খাওঁকৈ ধৰিব, সেইকাৰণে ইয়াৰপৰা নামি যাওঁ। এতিয়া নামিবলৈ সেই তললৈ যাব লাগিব, সেই তাত ঘৰকেইটা দেখিছে নহয়, তাত নামিব লাগিব। লাহে লাহে নামি থাকোঁ আৰু। এতিয়া আমি ইয়াৰপৰা ওলাই যাওঁ, ইয়াত মানে বেছি সময় নাথাকোঁ, বহুত মানে ৰোদ দিছে। ইয়াৰপৰা এতিয়া বেলেগ ফালে যাম। অলপ কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এতিয়া আকৌ বেলেগ এটা জেগালৈ গৈ আছোঁ।